ফাৰ্ষ্ট এণ্ড ফৰমষ্ট মই চবকে কৈ দিব বিচাৰোঁ যে মই কোনো ভূত চুতত বিলিভ নকৰোঁ এণ্ড আই এম চ' চাইণ্টিফিক ইন মাই থটছ অ'কে ক্লিয়াৰ না মা চ' হে গাইজ মই সুভাষ এণ্ড ৱেলকাম টু এনাদাৰ লাইফ ইঞ্চিডেণ্ট অফ মাই লাইফ এণ্ড ইটো ওৱান অফ দ্য স্কেৰি এণ্ড মিষ্টেৰিয়াছ ইঞ্চিডেণ্ট অফ মাই লাইফ যিটোৰ না মই কোনো ৰিজন জানো না মোৰ তাতে কোনো এক্সপ্লেনেশ্যন আছে জাষ্ট হৈ গ'ল আৰু ইঞ্চিডেণ্টটো জাষ্ট হৈ গ'ল আৰু তো তেতিয়া মই ক্লাছ ছেভেন মানত পঢ়োঁ এণ্ড মই তেতিয়া বঙাইগাঁৱত থাকোঁ বেচিকেলি এণ্ড ইঞ্চিডেণ্টটো হৈছিল উইণ্টাৰত এণ্ড মেক্সিমাম বিয়া ঠাণ্ডাৰ দিনতে থাকে আই গেছ আই ডোণ্ট ন' হোৱাই আপোনাৰ কিবা ৰিজন জনা আছে যদি কমেণ্টত ক'বচোন অনলি চাইণ্টিফিক ৰিজন ছাৰ চ' ক'ত আছিলোঁ মই য়েছ বিয়া চ' বিয়া এখন আছিল গুৱাহাটীত এণ্ড আমি বঙাইগাঁৱৰ পৰা গাড়ী ভাড়া কৰি সেইদিনা আহিছিলোঁ গুৱাহাটী ডোণ্ট আস্ক মি দ্য ডেট এণ্ড বাৰ মোৰ ইমানো মনত নাই অ'কে এণ্ড জানিনো কৰিবানো কি লাইক টাইম মেচিনটো নাই না যে চাই চেক কৰি আহিবা যে সঁচাকৈ ভূত চাইছিলোঁ নে নাই চ' ইউ কাণ্ট অ'কে চ' বিয়াত এজ ইউজুৱেল বেংগলী বিয়া অলপ ৰাতিয়ে হয় আৰু লাইক 11 PM অ'ৰ চামথিং লাইক ডেট এণ্ড ৰাতি পুৱাই যায় বিয়া হওঁতে হওঁতে বেচেৰাকেইটা বেয়াই লাগে বাইদেৱে আমাৰো লাইক অভিয়াছলি ৰাতি হৈয়ে গ'ল আৰু এণ্ড মোৰ নেক্সট ডে স্কুল আছিল চ' মই মাক কৈছিলোঁ আৰু মই মিছ কৰিব ইচ্ছা নাছিলে চ' ৰাতিয়ে অহা প্লেন আৰু বাট ড্ৰাইভাৰজনে কৈ থৈছিল আৰু যে লাইক যাওঁতে সাজু হৈ যাম চ' অলপ পাৰিলে কমকৈ দেৰি কৰিব কাৰণ ৰাস্তাটো অলপ ভয় লগা মই ৰিজন সুধিছিলোঁ বাট ড্ৰাইভাৰজনে জাষ্ট চোৰ ডকাইত হ'ব পাৰে বুলি কৈছিল আমিও ইমান ছিৰিয়াছলি লোৱা নাছিলোঁ এজ ড্ৰাইভাৰজন এক্সপিৰিয়েঞ্চ আছিল চ' দেৰি হৈ গ'ল আৰু লাইক ইটছ এবাউট 12:30 AM গুৱাহাটীৰ পৰা ওলালোঁ তেতিয়া আৰু এৰাউণ্ড 1 PM মে বি ভালকৈ মনত নাই মোৰ উই আৰ লাইক সামহেয়াৰ এৰাউণ্ড হাজো এণ্ড ছাডেনলি অফ দ্য কাৰ তেতিয়া আমাৰ পিছফালে ছিটত শুই আছিল এণ্ড মই ফ্ৰণ্ট ছিটত বহি আছিলোঁ এণ্ড আই ৱাজ এ বেট স্লিপি এণ্ড দেট ছাডেন ষ্টপ ৱেক মি আপ ফ্ৰম দ্য স্লিপ ইট ৱাজ এ ষ্ট্ৰেচ অফ ৰোড যিটো বেচিকেলি একদম এম্পটি চুনচান আছিল একদম চুনচান ৰাস্তাৰ দুয়োফালে অকল খেতি আছিল এণ্ড মিডিল অফ দেট ষ্ট্ৰেচ টু ব্ৰিজ আছিল এণ্ড দ্য ৰিজন দ্য ড্ৰাইভাৰ ষ্টপ দ্য কাৰ আমি সেই ব্ৰিজত কিবা বগা বগা বস্তু দুটামান ন'টিচ কৰিলোঁ এণ্ড ইটছ মুভিং বেক এণ্ড ফ'ৰ ঠাণ্ডাৰ দিন আছিল কলি পৰি আছিল এই ৰাতিকে চ' 200-300 মিটাৰৰ মেক্সিমাম কিবাকে গাড়ীৰ হেডলাইট দি দেখা গৈ আছিল যিমান দেখা গৈছিল সেইটোৰ একুৰেটলি এটা মহিলাৰ দৰে আছিল জাষ্ট উইথ শাৰী অ' চুৰিদাৰ চামথিং এণ্ড এ লিটিল বয় মই ভালকৈ অভিয়াছলি দেখা নাই কাৰণ কুঁৱলি আছিল চ' ভালকৈ ইমান ভিজিবিলিটি ক্লিয়াৰ নাছিলে এইখিনি এনালাইজ কৰোঁতে ড্ৰাইভাৰজনে ক'লে মোক মাত দিলে এণ্ড ক'লে লাইক যাবতো লাগিবই চ' অপশ্যন নাই ডু ওৱান থিং হ'ল চামথিং মই গাড়ী এক্সেলাৰেট কৰিম এণ্ড মই মানাটো মানা কৰোঁ কেনেকৈ বেলেগ উপায়ো নাই মানে অনেষ্টলি যেতিয়া এনেকুৱা ছিটুৱেশ্যন হয় তুমি যিমানে সাহসী নোহোৱা কিয় দেট ফেয়াৰ অফ আননোন উইল কাম তুমি নাজানো ন বস্তুটো কি মে বি দেট চামথিং পেৰানৰ্মেল মে বি দেট চামথিং থিফ অলছো দেটছ অলছো স্কেৰি থিং মোৰ সাহস নহ'ল চকু মিলি থাকিব the car accelerated and I just closed my eyes but all of a sudden মই যে এটা ধাম সে শব্দ শুনা পাৰিলোঁ এণ্ড এগেইন চাইলেঞ্চ মই সঁচাকৈ ইমান ভয় খাইছিলোঁ যে আধা ঘণ্টালৈ চকু মেলা নাছিলোঁ ইভেন আনটিল দেট মৰ্ণিং আই ৱাজ শ্বিভৰিং এণ্ড ধামকৈ যে চাউণ্ড শুনিল পিছত গম পালোঁ দেৰ ইজ এ বিগ ডেণ্ট ইন দ্য বনেট আই ডোণ্ট ন' কি আছিল এইটো ওৱান এক্সপ্লেনেশ্যনেই হওক হয়তো কোনো ডকাইত আছিল দেন হোৱাই আই চ'
something like that. Is it a hallucination or something? Then same time or dozen manuals, same hallucination can I get over it? I just don't know why, how and what that incident is. I don't have any explanation till now, and I hope that type of incident I don't have any idea. If you have any thoughts about it, please tell me in the comment section what do you think about it was. So that's it for today. If you like this video, please share and follow and tell me how it is, and see you in the next video. Till then, tata, bye bye, see you.